চীনত ভয়ংকৰ ভূমিকম্পত নিহত শতাধিক লোক চীনৰ গাংচু আৰু কিংঘাই চহৰত ভূমিকম্পৰ জোকাৰণি ৰিক্টাৰ স্কেলত ভূমিকম্পৰ প্ৰাবল্য আছিল 6.2 ধ্বংসস্তূপত আবদ্ধ লোকক উদ্ধাৰৰ বাবে অভিযান অব্যাহত ভূমি সংৰক্ষণ বিভাগৰ বিষয়া আখতাৰ হুছেইনৰ সাম্ৰাজ্যত অভিযান হাতীগাঁৱৰ অট্টালিকাত অভিযান চিএম ভিজিলেন্সৰ ধেমাজিত কৰ্মৰত আখতাৰৰ গুৱাহাটীৰ লগতে গোৱালপাৰাতো আছে বিশাল সম্পত্তি ডিমা হাছাও পৰিষদীয় নিৰ্বাচনক লৈ তৎপৰ গেৰুৱা বাহিনী আজি বিজেপিয়ে ঘোষণা কৰিব প্ৰাৰ্থীৰ তালিকা চূড়ান্ত তালিকা প্ৰকাশৰ পূৰ্বে মন্ত্ৰী অজন্তা নেওগৰ অধ্যক্ষতাত বৈঠক দিল্লীত কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ সাক্ষাৎ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অমিত শ্বাহৰ উপস্থিতিত অসম নাগালেণ্ডৰ মুখ্যমন্ত্ৰীৰ বৈঠক এন এছ চি এন আই এম এৰে শান্তি চুক্তিক লৈ আলোচনা পুনৰ কোভিডক লৈ কেন্দ্ৰীয় চৰকাৰৰ সতৰ্কবাণী ৰাজ্য চৰকাৰসমূহলৈ পত্ৰ প্ৰেৰণ স্বাস্থ্য মন্ত্ৰণালয়ৰ কোভিডৰ নতুন ভেৰিয়েণ্টক লৈ 20 ডিচেম্বৰত কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰীৰ বৈঠক